নমস্কাৰ ছাত্ৰ-ছাত্ৰীসকল আন এটা ভিডিঅ'লৈ তোমালোকক স্বাগতম জনাইছোঁ। আমি শিকি আছিলোঁ ভগ্নাংশৰ যোগ বিয়োগ পূৰণ হৰণ। ইতিমধ্যে যোগ বিয়োগ পূৰণ আৰু হৰণৰ অংক আমি শিকিছিলোঁ, কিন্তু এতিয়া আমি শিকিম হৰণৰ অংক। হৰণৰ অংক শিকিম, গতিকে আমি এটা উদাহৰণ লৈ লৈছোঁ। 4.518 ইয়াক আমি হৰণ কৰিম 9এৰে। 9ৰ মান হ'ব ইয়াৰ মান হ'ব অপশ্যন 8 আছে, 1ত আছে ধৰা 50.02, 2 নম্বৰ অপশ্যনত আছে 5.02, 3 নম্বৰ অপশ্যনত আছে 0.0512, তাৰপিছত 4 নম্বৰ অপশ্যনত আছে 0.502। এতিয়া এইকেইটাৰ ভিতৰত আমাৰ কোনটো হ'ব আনসাৰ? এতিয়া আমি কি কৰিব লাগিব, হৰণত সদায় আমি কি কৰিম, পইণ্টৰ দশমিকৰ সংখ্যাৰ হৰণ যেতিয়া আমি কৰিম, তেতিয়া আমি কি কৰিম, এনেকৈ যদি দীঘল ফৰ্মুলাত কৰোঁ তেতিয়াহ'লে আমাৰ 4518 অৰ্থাৎ আমি মনতে দশমিকটো নাই বুলি ভাবি ল'ম আৰু দশমিকৰ ওপৰত দশমিক পেলাই দিম। অৰ্থাৎ ইয়াতে 4 পইণ্টতে আছে নহয়, গতিকে আমি কি কৰিম, দশমিকৰ ওপৰত দশমিক যাব পূৰণ আৰু হৰণত, হয়নে? আচ্ছা, এতিয়া আমি হৰণ কৰিম। চোৱা কি কৰিম, আমি হৰণটো কৰিম কেনেকৈ কৰিম। এতিয়া 4ত নাযায়, 9ৰে নহয় জানো, 9ৰে দিব লাগে। গতিকে 4ত নাযায় কাৰণে আমি কি কৰিলোঁ, ইয়াতে শূন্যতা দি ল'লোঁ, বা নিদিলেও কথা নাই, দশমিকৰ ওপৰত দশমিক উঠিব, তেতিয়া কিমান হ'ল 45, হয়নে? গতিকে 5 বাৰ যাব, 5 9 গুণ 45 হৈ গ'ল, 45 মিলি গ'ল। এতিয়া আমি কি কৰিম, এই 1টো আৰু 18 1ত নাযায়, ইয়াৰ পৰা ধাৰ বাকী যদি ৰোৱা নাই, গতিকে আমি কি কৰিম, ইয়াতে এতিয়া 1টোত যাব লাগিব। গতিকে 1টোত যিহেতু নাযায়, গতিকে সংখ্যাৰ ওপৰত সংখ্যা বহিব লাগিব, হয় নহয়? গতিকে আমি কি কৰিম, ইয়াতে শূন্যতা দি ল'ব লাগিব। এইটো মনত ৰাখিবা তোমালোকে, এইটো হৰণটো যে 9 দুগুণ 18, এয়া 18, 9 দুগুণ 18, গতিকে এয়া 18, এবাৰ 18টো পাতি ল'লোঁ আৰু এয়া 18 নাই, শেষ, শূন্য। গতিকে আমাৰ কিমান হ'ব, এইখিনি 0 এটা পাতি ল'ম আমি, 0.502, গতিকে 0.502 এইটো আনচাৰটো হ'ব শুদ্ধ। এতিয়া এই হৰণটো তোমালোকে নিশ্চয়কৈ বুজি পাইছা নাই বাৰু? ইয়াতে চোৱা, ইয়াতে আমি যদি বাকী ৰয়, তে বাকী ৰোৱাটো আমি আনো আৰু পিছৰ ঘৰৰ সংখ্যাটো আনো। যিহেতু ইয়াতে বাকী ৰোৱা নাই, গতিকে এইটো আনিলোঁ, আকৌ ইটো ঘৰৰ সংখ্যাটো আনিব লাগিব। গতিকে ইটো ঘৰৰ অংকটো আনিব যাওঁতে আমি কি কৰিম, 18ত 9 দুবাৰ যায়, গতিকে দুবাৰটো আমি ক'ত বহাম, ইয়াৰ ঘৰৰ একেকৰ ঘৰৰ ওপৰত। গতিকে এইটো ঘৰ খালী ৰ'ল নে নাই, গতিকে এইটো ঘৰ খালী ৰোৱাৰ কাৰণে ইয়াতে শূন্য এটা আমি দি ল'ব লাগিব, অৰ্থাৎ 0.502 হ'ব আনচাৰ ইয়াতে। গতিকে এইটো আমি হৰণটো আমি শিকিলোঁ। এতিয়া আমি কি কৰিম, বেলেগ এটা শিকোঁ। এতিয়া বেলেগ এটা আমি শিকিম। চোৱা কি শিকিম আমি, আমি কি শিকিম এতিয়া, ধৰা বেলেগ এটা শিকোঁ। এইটো ধৰি লওঁ বি নম্বৰ 1.1968 হৰণ এইটো কি 0.16 ৰ মান, এইটো শিকোঁ। এইটো আমি ইয়াৰ অপশ্যনকেইটা কি আছিলে, এই অপশ্যন 1 নম্বৰ অপশ্যনটো হ'ল ইয়াতে
74.8 B অপশনটো সৰি 2 নম্বৰ অপশনটো ইয়াতে 7.48 তাৰপিছতে 3 নম্বৰ 78.4 4 নম্বৰ 748 যেটা আমি এটো কৰিম দে এটো কৰিব যাও আমি এটো অলপ দীঘল হ'ব আমি অকমান বেলেগ কৰিব লাগিব ইয়াতে আমি 1.1968 হৰণ 0.16 এতিয়া ইয়াক আমি কি কৰিম প্ৰথমতে জানানে দশমিকটো নাইকিয়া কৰিম ভগ্নাংশলৈ প্ৰকাশ কৰিম তে ভগ্নাংশত প্ৰকাশ কৰিলে তোমালোকে এটা কথা মনত ৰাখিবা আগৰ ভিডিওত মই কিছুমান ভিডিওত শিকাইছিলো এই দশমিকৰ কাৰণে তোমালোকে এক এই কি দিবা এক এটা দিবা দশমিকৰ কাৰণে এক দিবা তাৰ পিছত যেটা অংক থাকে সেটা শূন্য দিবা 1 2 3 4 1 2 3 4 পিছত গোটেই সংখ্যাটো লিখি দিয়া 11968 তাৰপিছত হৰণ চিন আকৌ তাৰপিছত ইয়াত কিবা হ'ব দশমিকৰ কাৰণে 1 দুটা আছে দুটা শূন্য মানে 100 ভাগৰ এবাৰ 16 হ'ব 016 অৰ্থ হ'ল 16 হল এটা যেহেতু দশমিকৰ কি বুলি কয় হৰণ কৰিব লাগে হৰণৰ পিছত যেহেতু ভগ্নাংশ আছে গতিকে আমি কি কৰিম এবাৰ তাকে উল্টা ঘূৰাই দিব লাগিব ইয়াত পূৰণ চিন আহিব এটো মনত ৰাখিবা 1 2 3 4 1 1 9 6 8 হৰণৰ ঠাইত এবাৰ পূৰণ চিন দি দিয়া আৰু ইটো উল্টা খাই যাব উল্টা খাই গলে কিমান হ'ব 16 ভাগৰ 100 এটা হ 16 ভাগৰ 100 এতিয়া কি হ'ব এইটো কটাকটি দিয়া কিমান হ'ল 0 0 0 0 হয় তাৰ পিছত চোৱা এতিয়া এইটো 2 যায় এইটো 2 যায় আমি কটাকটি কৰি দিম গতিকে কটাকটি কৰিম 2 এ 8 বাৰ 2 ৰে আমি কাটিম চোৱা 2 ৰে 10ত 5 বাৰ 11 আছিল 11 টো 10ত 5 বাৰ 1 ৰে 19 হ'ল 19ত 9 বাৰ 18 হ'ল 18 আকৌ 1 ৰল 16 হ'ল 8 বাৰ তাৰপিছত 8ত 4 বাৰ আকৌ 2 এ যায় চোৱা 2 এ 4 বাৰ আকৌ 2 এ দিয়া 2 এ দুবাৰ 1 ৰে 19 হ'ল 19ত 9 বাৰ 9 দুগুণ 18 1 ৰল 18 হ'ল আকৌ 9 বাৰ 4ত আকৌ দুবাৰ আকৌ 2 এ যাব চোৱা 2 ৰে দুবাৰ 2 ৰে কাটা এতিয়া এটো জায়গাটো অলপ কম আছিল গতিকে এইখিনি দিছো 2 এ এবাৰ 9ত 4 বাৰ 19 হ'ল 19ত 9 বাৰ 1 ৰে 12ত হ'ল 6 বাৰ আকৌ 2 এ যায় গতিকে সম্পূৰ্ণ যাব এটো আকৌ 2 এ যাব 2 এ এবাৰ 2 এ 7 বাৰ তাৰ পিছত কিমান হ'ল 9ত 4 বাৰ 16ত 8 বাৰ তাৰমানে 748 আনসাৰ কিমান হ'ল 748 এইটো 748 এইটো আনসাৰ 748 নিশ্চয় অংকটো তোমালোকে বুজি পাইছা কটাকটিখিনি যদি বুজি পোৱা নাই তেতিয়া হলে কমেন্ট কৰিবা কমেন্ট কৰি মোক জনালে মই আকৌ এইখিনি কৈ দিবৰ কাৰণে চেষ্টা কৰিম গতিকে আজি ভিডিওটো মই ইমানতে সামৰণি মাৰিম পৰৱৰ্তী সময়ত আকৌ বেলেগ উদাহৰণ দি পেলাই তোমালোকৰ লগত আলোচনা কৰিবলৈ চেষ্টা কৰিম গতিকে ভিডিওটো চাই কেনেকুৱা পালা জনাবা আৰু যদি মোৰ চেনেলটোত প্ৰথম আহিছা তেতিয়াহলে চেনেলটো সাবস্ক্ৰাইব কৰি লবা এনে ধৰণৰ ভিডিওসমূহ পাই থাকিবৰ কাৰণে আৰু যদি ভাল পালা লাইক কৰিবা কমেন্ট কৰিবা আৰু লগ বন্ধুৰ লগত শ্বেয়াৰ কৰিবা আৰু ভিডিওবিলাক চাই থাকিবা যাতে তোমালোকৰ প্ৰিপাৰেচনত সুবিধা হয় আৰু পৰীক্ষাত যাতে তোমালোকে খুব গোটেইখিনি কুৱেশ্যন চুব পাৰা কেৰি কৰিব পাৰা গতিকে তাৰে ওপৰত প্ৰস্তুতি চলোৱাৰ কাৰণে মোৰ এই চেনেলটো এতিয়াও যদি সাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে চেনেলটো সাবস্ক্ৰাইব কৰি ল'বলৈ নাপাহৰিবা ধন্যবাদ